ভগৱান কৃষ্ণই কিয় কিছুমান মানুহক বিশ্বাস কৰা নাছিল জানো আহকচোন ভগৱান কৃষ্ণ কেৱল এজন মানুহ নাছিল তেওঁ আছিল পৰমাত্মা আৰু ধৰ্মৰ লক্ষ্য আৰু অধৰ্মৰ বিনাশক তেওঁৰ বিশ্বাস বা অবিশ্বাস কেৱল ব্যক্তিগত সম্পৰ্কৰ ওপৰত নিৰ্ভৰ কৰা নাছিল ব্ৰঞ্জ ধৰ্ম নীতি আৰু কৰ্তব্যৰ ওপৰত আধাৰিত আছিল অধাৰ্মিকতা আৰু অহংকাৰ ভগৱান কৃষ্ণই ভাল নাপাইছিল কৃষ্ণই যিসকল মানুহে অধৰ্ম অত্যাচাৰ মিছা কথা আৰু অহংকাৰ পোষণ কৰিছিল তেওঁলোকক তেওঁ বিশ্বাস নকৰিছিল উদাহৰণস্বৰূপে দুৰ্যোধনহেন ৰজা তেওঁ কৌৰৱৰ ৰজা আছিল কিন্তু তেওঁৰ মনত ঈৰ্ষা অহংকাৰ আৰু অধৰ্মৰ ভাৱ আছিল তেওঁ পাণ্ডৱসকলক পাশাত হৰুৱাইছিল আৰু দ্ৰৌপদীক অৱগন কৰিছিল কৃষ্ণই তেওঁক কেতিয়াও বিশ্বাস নকৰিছিল আৰু কিয়নো তেওঁৰ কাৰ্যই ধৰ্মৰ বিৰুদ্ধে